চাওক, চিপাজাৰ থানাৰ অন্তৰ্গত বুঢ়া আৰু আৰক্ষী চকীত সংঘটিত হোৱা যি ঘটনা গোটেই আজি ৰাজ্য আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত তোলপাৰ লাগিছে। এই ঘটনাটো লৈ আমি নিজে পৰ্যবেক্ষণ কৰিব গৈছিলোঁ আৰু আমাৰ হাতত আহি পৰা তথ্য অনুযায়ী আমি নিশ্চিত যে এই ঘটনাটো ল'ৰা ছোৱালীজনীয়ে ভাল পায়, ল'ৰাজনক ভাল পায় আৰু ল'ৰাজনৰ লগত ছোৱালীজনীয়ে গৈছে আৰু এইটো এই ঘটনাটো ল'ৰাজনক ভালকৈ জানে ছোৱালীজনীয়ে আৰু ছোৱালীজনীৰ এটা ভইচ ৰেকৰ্ড আমি ইতিমধ্যে লাভ কৰিছোঁ আৰু এই ভইচ ৰেকৰ্ড মতে ছোৱালীজনীয়ে উল্লেখ কৰিছে যে মই তোমাক ব্লেকমেইলিং নকৰোঁ। তো এই শব্দটোৱে আমাক আশ্চৰ্য প্ৰকাশ কৰিছে কাৰণ ছোৱালীজনীয়ে মিডিয়াত এটা ষ্টেটমেণ্ট দিছে যে মোক ব্লেকমেইলিং কৰা হৈছে আৰু মই ল'ৰাজনৰ হিন্দু নে মুছলিম ল'ৰা বুলি মই নাজানো। গতিকে আমি যিখিনি জানো যে ছোৱালীজনীয়ে 100% সেই ল'ৰাজনক জানে আৰু সেই ল'ৰাজনৰ ঘৰ ছোৱালীজনীৰ ঘৰ বেছি দূৰতো নহয় আৰু তাৰ বহুত মানে কিছু ফটো আছে যিবিলাক ফটোৱে প্ৰমাণ কৰে যে এই ল'ৰাজনক ছোৱালীজনী ভালকৈ জানে আৰু ছোৱালীজনী যিটো মেচিউৰ্ড হয়। গতিকে আমি পুৰা আউটপোষ্টৰ যিটো যি তিনিগৰাকী ছোৱালীক অকথ্য নিৰ্যাতন কৰা বুলি ছোৱালীসকলে অভিযোগ কৰিছে ইয়াৰ তদন্ত বিচাৰিছিলোঁ, গোচৰ ৰুজু বিচাৰিছিলোঁ, গোচৰ ৰুজু হৈছে, তদন্ত আৰম্ভ হৈছে। আমি অতি সোনকালে তদন্ত কৰি দোষী আৰক্ষী বিষয়াসকলক গ্ৰেপ্তাৰ কৰিব লাগে আৰু তেওঁলোকৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যদি ল'ৰাজনে সঁচাকৈ ছোৱালীজনীক ব্লেকমেইলিং কৰি অপহৰণ কৰি লৈ গৈছে সেই কথাটো যদি প্ৰমাণ হয় শাস্তি হওক কি হওক আমাৰ ক'বলগীয়া নাই। কিন্তু আননেচেচাৰী আমাৰ যিসকল মানুহ মানে যিসকল আমি দল সংগঠন কৰোঁ বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য দিয়া আমাৰ দৃষ্টিগোচৰ হৈছে আৰু বিশেষকৈ লাভ জিহাদৰ কথা আহিছে, আৰ এছ এছ বজৰং দলে ধৰ্ণা দিয়া পৰিলক্ষিত হৈছে বা কিছু শিলাদিত্য আপোনাৰ মমিনুলাৱাল এওঁলোকে কিছু পাগলৰ দৰে প্ৰলাপ বকিছে। গতিকে এই পাগলৰ দৰে প্ৰলাপ বকা বাদ দি বা লাভ জিহাদ অমুক জিহাদ এই কথাবিলাক কোৱা বাদ দি ভাৰতীয় আইন ব্যৱস্থা অনুযায়ী শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি সকলোৱে দাবী উত্থাপন কৰা উচিত। লগতে মই ক'ম যে এইটো বিভিন্ন প্ৰকাৰৰ যিটো হেঁচা প্ৰয়োগ কৰা হৈছে আৰক্ষীৰ বিৰুদ্ধে অভিযোগ হৈছে, ভুক্তভোগীসকলে অভিযোগ কৰিছে, ঠিক তেনেকৈ ছোৱালীজনীয়ে অভিযোগ কৰিছে মোক ব্লেকমেইলিং কৰা হৈছে, বিভিন্ন দল সংগঠনে বিভিন্ন ধৰণৰ মন্তব্য কৰিছে, সামগ্ৰিক প্ৰেক্ষাপটত এই কথাটো আমি ক'ব পাৰি যে উচ্চতম ন্যায়ালয়ত প্ৰত্যক্ষ তত্ত্বাৱধানত এটা তদন্ত হওক আৰু সেই তদন্তত আচল কথাটো ওলাই পৰিব কোনে লাভ জিহাদ কৰিছে, কোনে অপহৰণ কৰিছে, নে ছোৱালীজনী যি শব্দটো কৈছে মই তোমাক ব্লেকমেইলিং নকৰোঁ এইটোৰ কি হ'ব, গতিকে এই কথাবিলাক ওলাই পৰিব। আমি এই কথাটোলৈ আৰু মানে অধিক কথাটো ক'বলৈ ইচ্ছা নকৰোঁ কিন্তু আমি এটা কথা বিচাৰোঁ যে আইন আদালতক আমি সকলোৱে সন্মান কৰোঁ, আইন আদালতক সন্মান কৰিম, কোনো পলিটিচিয়ান কোনো দল সংগঠনক সন্মান কৰা এই সময়ত মই মোৰ বোধেৰে কাৰণ উচিত নহ'ব, মই বিশ্বাস নকৰোঁ কাৰণ তেওঁলোকৰ যিবিলাক মন্তব্য গোটেই বিভ্ৰান্তিমূলক মন্তব্য, উচতনিমূলক মন্তব্য, হিন্দু মুছলমানৰ কালাৰ দিয়া মন্তব্য, গতিকে আমি এই কথাবিলাক বিশ্বাস নকৰোঁ। আমি মুখ্যমন্ত্ৰীক আহ্বান জনাওঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই ক্ষেত্ৰত হস্তক্ষেপ কৰি এটা স্পেচিয়েল টীম সুপ্ৰিম কোৰ্টৰ জৰিয়তে সুপ্ৰিম কোৰ্টক যদি পিটিশ্যন দিয়ে বা হাইকোৰ্টক যদি পিটিশ্যন দিয়ে যে এই মেটাৰটো সুপ্ৰিম কোৰ্টে প্ৰত্যক্ষ ইনভেষ্টিগেশ্যন কৰাৰ কাৰণে এটা কালাৰ হৈছেতো, গতিকে কালাৰ হোৱাটো আমি বিচৰা নাই। আমাৰ হাতামপুৰে যি সংস্কৃতি এই সংস্কৃতিৰ মাজত আমি থাকিব লাগিব, শংকৰ নাজৰ মিলনভূমি বিভিন্ন জাতি জনগোষ্ঠীয়ে বসবাস কৰা, ইয়াৰ যাতে ঐক্য থানবান নহয়, সংহতি থানবান নহয় এইটো আমি কামনা কৰিছোঁ আৰু সকলোকে এই সমস্ত ঘটনাৰ যাতে নিৰপেক্ষভাৱে মানে পৰ্যবেক্ষণ কৰে, কোনো যাতে উচতনিমূলক বক্তব্য নিদিয়ে। আমি ছ'চিয়েল মিডিয়া ফেচবুকত বিভিন্ন ধৰণৰ উচতনিমূলক মন্তব্য কৰা দেখা পাই আছোঁ, সাম্প্ৰদায়িক মন্তব্য কৰা দেখা পাই আছোঁ, বিভিন্নজনে বিভিন্নজনক টাৰ্গেট কৰি আছে, গতিকে এই কথাবিলাক যাতে নহয়।